হাই জীবন মৃত্যুনো এনেকৈ আহেনে? ট্ৰাকৰ পৰা গ্লাছ নমাই থাকোঁতেই আহিল মৃত্যু। কাহিলি পোৱাৰ বাবে জনশূন্য আছিল চহৰখন। তাৰ মাজতে ঘটি গ'ল এই বেদনাদায়ক ঘটনাটো। কিমান মৰ্মান্তিক আছিল জীৱন মৃত্যুৰ এই সঠিক ক্ষণ। কাহিলি পুৱাই বৰপেটা চহৰৰ মুছলিম পট্টিত সংঘটিত হ'ল এক মৰ্মান্তিক ঘটনা। যান্ত্ৰিক জীৱনৰ গতিত পৰাজয় স্বীকাৰ কৰি শনিবাৰেও পুৱা কামলৈ ওলাই আহিছিল বঙাইগাঁও জিলাৰ বৰঘৰৰ মহম্মদ আলী খান। মুছলিম পত্ৰীৰ চৌধুৰী গ্লাছ কৰ্ণাৰত গ্লাছ ডেলিভাৰী দিবলৈ চলাই আহিছিল নিজৰ ট্ৰাকখন। চালকজনে নিজেই আনলোড কৰি আছিল ট্ৰাকখন, কিন্তু হঠাৎ এইদৰে স্তব্ধ হৈ ৰ'ল ট্ৰাকৰ চকাৰ গতিত ঘূৰা মহম্মদৰ জীৱনৰ চকৰি। দোকানখনৰ শ্ৰমিকে ট্ৰাকখন আনলোড কৰিবলৈ আহি প্ৰত্যক্ষ কৰে এই ঘটনা। দোকানত আহি গাড়ীৰ পাছফালে চাওঁ যে এনে ঘটনা ঘটনাটো হৈ গাড়ীৰ গ্লাছ পৰি কেনে মানুহটো চেপা খাই পৰি আছে। মই দেখা পাই আৰু তাতে দেৰি কৰা নাই, মই ডাইৰেক্ট থানাত গুচি গৈছোঁ। থানাত যাই পুলিচক কথাবিলাক জনাইছোঁ। তাৰপিছত পুলিচ আহিলে, আহি কেনে এইবিলাক তদন্ত চদন্ত কৰিলে। ড্ৰাইভাৰজনৰ লগত মোৰ চিনাকি নাই, ড্ৰাইভাৰটো মই গম নাপাওঁ। তাৰমানে সিহঁতে আমাৰ কোম্পানীৰ পৰা মালাই সিহঁতে গাড়ী চাড়ী সিহঁতে দি দিয়ে। আৰক্ষীয়ে মৃতদেহটো উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ ব্যৱস্থা কৰাৰ লগতে অব্যাহত ৰাখিছে ঘটনাৰ তদন্ত। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। হাই জীৱন, মৃত্যুনো এনেকৈ আহেনে? ট্ৰাকৰ পৰা গ্লাছ নমাই থাকোঁতেই আহিল মৃত্যু। কাহিলি পোৱাৰ বাবে জনশূন্য আছিল চহৰখন। তাৰ মাজতে ঘটি গ'ল এই বেদনাদায়ক ঘটনাটো। কিমান মৰ্মান্তিক আছিল জীৱন মৃত্যুৰ এই সঠিক ক্ষণ। কাহিলি পুৱাই বৰপেটা চহৰৰ মুছলিম পট্টিত সংঘটিত হ'ল এক মৰ্মান্তিক ঘটনা। যান্ত্ৰিক জীৱনৰ গতিত পৰাজয় স্বীকাৰ কৰি শনিবাৰেও পুৱা কামলৈ ওলাই আহিছিল বঙাইগাঁও জিলাৰ বৰঘৰৰ মহম্মদ আলী খান। মুছলিম পত্ৰীৰ চৌধুৰী গ্লাছ কৰ্ণাৰত গ্লাছ ডেলিভাৰী দিবলৈ চলাই আহিছিল নিজৰ ট্ৰাকখন। চালকজনে নিজেই আনলোড কৰি আছিল ট্ৰাকখন, কিন্তু হঠাৎ এইদৰে স্তব্ধ হৈ ৰ'ল ট্ৰাকৰ চকাৰ গতিত ঘূৰা মহম্মদৰ জীৱনৰ চকৰি। দোকানখনৰ শ্ৰমিকে ট্ৰাকখন আনলোড কৰিবলৈ আহি প্ৰত্যক্ষ কৰে এই ঘটনা। দোকানত আহি গাড়ীৰ পাছফালে চাওঁ যে এনে ঘটনা ঘটনাটো হৈ গাড়ীৰ গ্লাছ পৰি কেনে মানুহটো চেপা খাই পৰি আছে। মই দেখা পাই আৰু তাতে দেৰি কৰা নাই, মই ডাইৰেক্ট থানাত গুচি গৈছোঁ। থানাত যাই পুলিচক কথাবিলাক জনাইছোঁ। তাৰপিছত পুলিচ আহিলে, আহি কেনে এইবিলাক তদন্ত চদন্ত কৰিলে। ড্ৰাইভাৰজনৰ লগত মোৰ চিনাকি নাই, ড্ৰাইভাৰটো মই গম নাপাওঁ। তাৰমানে সিহঁতে আমাৰ কোম্পানীৰ পৰা মালাই সিহঁতে গাড়ী চাড়ী সিহঁতে দি দিয়ে। আৰক্ষীয়ে মৃতদেহটো উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ ব্যৱস্থা কৰাৰ লগতে অব্যাহত ৰাখিছে ঘটনাৰ তদন্ত। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।